সভার মাঝে রাজা হৈত্র ব্রত আরে সঙ্গে চলে পাত্র মন্ত্রী দেখিতে কুণ্ঠিত আরে সঙ্গে চলে পাত্র মন্ত্রী দেখিতে কুণ্ঠিত আরে পর ধার্মিক রাজা অতি বিষয় রে সমস্ত মাঝে ডাকে গোলা নারায়ণ ওরে সমস্ত মাঝে ডাকে গোলা মহামান্য মন্ত্রীবর মহারাজ পৃথিবীত ধৰ্মৰ প্ৰভাৱ লাহে লাহে লোপ পাব ধৰিছে অধৰ্মৰ আগমন যেন হয় অনুমান পিতামহৰে প্ৰিয় পুতৰ কথা অনুধাৱন কৰি পৰিছে মনত সত্য যুগৰ শেষত হ'ব মৎস্য অৱতাৰ পৃথিবীতে হব এক মহাপ্রলয় মহাসাগরের জলধারায় ডুবাব সমস্ত পৃথিবী নাথাকিব একো জীৱ জন্তু তৰু তৃণ একোৱে সেই হেতু হেৰাব ধৰিছে ধৰ্মৰ প্ৰভাৱ নহয় জানো মন্ত্ৰীবৰ নিশ্চয় মহারাজ সঁচা কথা কিন্তু মহারাজ কেতিয়া হব মহাপ্ৰলয় তাকো জানিব কিদৰে সকলো প্ৰভুৰ লীলা তেওঁহে জানে তেওঁৰ সেই লীলা কেতিয়া কৰে আৰম্ভ মহারাজ মন্ত্ৰীবৰ কওঁ শুনক আপোনাৰ পিতৃ মহাধাৰ্মিক মহাজ্ঞানী প্ৰিয়ৱতে কৈছিল মৎস্য অৱতাৰে এক অৱতাৰ কৰিব ধাৰৱান হে মহাৰাজ শুদ্ধ মনে এক চিত্তে ভগৱান শ্ৰীহৰিক কৰো আৰাধনা তেতিয়া তেওঁ সকলো বিপদৰ পৰা আমাক কৰিব উদ্ধাৰ সঁচা কথা মন্ত্ৰীবৰ ভগৱানৰ বাহিৰে আমাক কোনেও একো কৰিব নোৱাৰে বলক মন্ত্ৰীবৰ ঋষি মুনিসকলক মাতি আনি এই বিষয়ে আমি কৰো আলোচনা মহাৰাজ ঋষি মুনিগণৰ নাই প্ৰয়োজন মন্ত্ৰীবৰ আপোনাৰ পিতৃ প্ৰিয়ৱতে কৈছিল শুদ্ধ মনে এক অচিত্তভাৱে ভগৱানক কৰিলে আৰাধনা ভগৱান হৃদয়স্থিত হৈ ভক্তক কৰিব উদ্ধাৰ সত্য কথা মন্ত্ৰীবৰ মহাৰাজ প্ৰিয়ব্ৰতৰ পুত্ৰ মই নাম মোৰি সত্যব্ৰতী আছে মোৰি ধৈৰ্যৰ সীমা পিতৃৰ বাক্য শিৰোগত কৰি যাম মোৰি কৰ্তব্য
বলক মন্ত্ৰীবৰ মহাৰাজ এতিয়া আমি একান্ত মনেৰে কৰোঁগৈ আৰাধনা দেৱনাৰায়ণ বলক মহাৰাজ